এ বহুত মানুহ দেখা পালোঁ, কিন্তু সেই যে বিল্ডিঙৰ ওপৰত উঠি আছে সেইসকল মহা মহাপুৰুষক আজি মই ভালদৰে চিনিলোঁ ওচৰৰ পৰা। সিহঁতৰ মানসিকতা ইমান তলত যে মূৰৰ ওপৰত যদি দুটা মানুহ খাৰা কৰি দিওঁ ৰাখিবলৈ, দুই মিনিট ৰাখিবলৈ সিহঁতৰ সাহস নাই, বল নাই। কিন্তু এই দুই নম্বৰী টকাৰ পাৱাৰত জাপ জাপ কৰি বিল্ডিং বনাইছে। আমাৰ ধৰিত্ৰীয়ে কৈছে মই আৰু সহ্য কৰিব নোৱাৰোঁ তহঁতে এইবিলাক কি বনাইছ, কিন্তু আমাৰ মদগৰ্বী অন্ধ মদমত্ত এই পাখণ্ড পাশৱিক চৰিত্ৰৰ ব্যক্তিসকলে কৰিছে কি, আকাশলংঘী চাট বনাইছে, আকাশ চুবৰ মন। মই ভাবিলোঁ ময়ো এইবিলাক অলপমান ছেটিং কৰিম নেকি, যদি তাত যাব পাৰোঁ, ভগৱানে যদি দিয়ে আৰু মোৰ মায়ে যদি আশীৰ্বাদ কৰে, তেতিয়াহ'লে পাম, দেখা পাম অসমখন ইমান ধুনীয়াকৈ সজা হৈছে, না বিল্ডিং না কি আছে, অকল এক চালিৰ ঘৰহে আছে। আৰু এই যে মহাপুৰুষ কোনোবা ভাষণত কয় এটা আঙুলি দেখাই তিনিটা আঙুলি নিজৰ ফালে আনি কয়, তেওঁলোককো অলপ মই কৈ দিম যে তোমালোকে আচলতে কি কৰি আছা, তোমালোকে ভাবিছা নেকি যে পৃথিৱীখন তোমাৰ বাবে, তুমি ভাবিছা নেকি মই একচত্ৰী সম্ৰাট, মোৰ মতে চলিব নচলিব, চলিব নোৱাৰা নোৱাৰিবা। আৰু যে পাখণ্ড কিছুমান চিকিৎসক আছে এওঁলোকে ফিজ কিমান লয় জানে, এই দুখীয়াৰ পৰা তেজ শুই শুই ফিজ লয়, আৰু এওঁলোকে কয় মই এজন কি চাইকিয়াট্ৰিষ্ট। থুই, ধন্যবাদ।